Hello guys, welcome back to our ethics classes. আমি ethicsৰ পঢ়ি আছিলোঁ এটি ইম্পৰ্টেণ্ট চেপ্টাৰটিৰ নাম হয় probity in governance. ইতিমধ্যে আমি প্ৰবিটিৰ বিষয়ে পঢ়িলোঁ. প্ৰবিটি মিনিংটো কি হয় আমি চাইছিলোঁ. তাৰ মিনিংটো আছিলে যে আমাৰ যিখিনি মৰেল প্ৰিন্সিপাল আছে সেইখিনি আমি কোনো কাৰণতে কোনো পৰিস্থিতিতে কম্প্ৰমাইজ নকৰোঁ. সেইখিনি এজ এ চিভিল সাৰ্ভেণ্ট বা গভৰ্ণমেণ্ট এমপ্লয়ী হেতুৰ দায়িত্ব হয়. যাতে তেওঁ কি কৰিব পাৰে সিটিজেনবোৰৰ কাৰণে যিখিনি পাব্লিক সাৰ্ভিস আছে সেইখিনি টাইমলি আৰু এফিচিয়েন্টলি ডেলিভাৰ কৰিব পাৰে. এতিয়া তাৰপিছত আজি আমি চাম টপিকটো হৈছে কোড অফ ইথিক্স. কোড অফ ইথিক্স আমি পঢ়ি আহিছোঁ অলৰেডি কিমান চনত আহিছিলে 97ত আহিছিলে 1997. কোড অফ ইথিক্সেও কি কৰে আমাৰ প্ৰবিটি ফৰ্মুলেট হোৱাত জেনেৰেট হোৱাত সহায় কৰে. এতিয়া কোড অফ ইথিক্সৰ ওপৰত অলৰেডি UPSC 2024 চনত কুৱেশ্যন সুধি গৈছে. So code of ethics কৈছে it is a written set of guidelines issued by an organization to its employees to guide their conduct. It contains general principles and values that the organization tries to achieve. এটা code of ethics বুলি কি কৈছে এটা code of ethics এনেকুৱা কিছুমান গাইডলাইন যিবিলাকে কোনোবা এটা অৰ্গেনাইজেশ্যনৰ এমপ্লয়ীবিলাকক কি কাম কৰিব লাগিব কি কাম কৰিব নালাগিব সেই বিষয়ে গাইড দি যাব. সেই অৰ্গেনাইজেশ্যনটো কেনেকুৱা ধৰণৰ ভেলুবোৰ এষ্টাব্লিছ কৰিব বিচাৰিছে কেনেকুৱা ধৰণৰ প্ৰিন্সিপালবোৰ এষ্টাব্লিছ কৰিব বিচাৰিছে সেই বিষয়ে ধাৰণা কোনে দিব কোড অফ ইথিক্সে দিব. দেয়াৰ ইজ ন' কোড অফ ইথিক্স প্ৰেছক্ৰাইব ফৰ চিভিল ছাৰ্ভেণ্ট ইন ইণ্ডিয়া. আৰু ইণ্ডিয়াত চিভিল ছাৰ্ভেণ্টবোৰৰ কাৰণে কিন্তু কোনো ধৰণৰ এক্সট্ৰাকে কোড অফ ইথিক্স প্ৰেছক্ৰাইব কৰা নাই. জেনেৰেলি ইট ইনক্লুডছ ভেলিউজ ছাচ এজ ইণ্টিগ্ৰিটি, ইম্পাৰ্চিয়েলিটি, কমিটমেণ্ট টু পাব্লিক ছাৰ্ভিচ, accountability, devotion to duty and exemplary behavior. তো ওপৰৰ চাবলৈ গ'লে এইখিনি বস্তুকে এই ভেলুকেইটাকে আমি কোড অফ ইথিক্স আণ্ডাৰত ধৰিব পাৰোঁ. কিন্তু চিভিল ছাৰ্ভেণ্টৰ কাৰণে এক্সট্ৰাকে কোড অফ ইথিক্স তেনেকৈ প্ৰেছক্ৰাইব কৰা হোৱা নাই. এইবিলাক জাষ্ট কিছুমান ছেট অফ গাইডলাইন দিয়া হৈ আছে সেইটোক আমি কোড অফ ইথিক্স বুলি ক'ব পাৰোঁ. এতিয়া এই কোড অফ ইথিক্স বা কোড অফ কণ্ডাক্টবিলাক যে আনিছিলে সেইবোৰৰ পাৰ্পজটো কি আছিলে কিহৰ কাৰণে এইবোৰ অনা হৈছিলে. ইয়াত আণ্ডাৰত 3টা মেইন পাৰ্পজ আছিলে. প্ৰথমটো হৈছে কোডছ এচিয়ৰ ইণ্ডিভিজুৱেলছ উইদিন দ্য অৰ্গেনাইজেশ্যন অৰ প্ৰফেশ্যন ডেট দে কেন ৰিলাই আপন কলিগ উইদিন দ্য অৰ্গেনাইজেশ্যন এণ্ড প্ৰফেশ্যন টু মেইনটেইন এ লেভেল অফ ষ্টেণ্ডাৰ্ড ইন এক্সচেঞ্জ ফৰ ডেট ইণ্ডিভিজুৱেল কণ্ডাক্টিং হিমছেল্ফ ইন এডহেন্স টু দ্য ছেম প্ৰিন্সিপালছ আপন হুইচ দ্য আদাৰ্ছ আৰ হেল্ড. তো এটা অৰ্গেনাইজেশ্যনত যিখিনি এমপ্লয়ী আছে সেই এমপ্লয়ীবিলাকৰ মাজত বিশ্বাস থাকিব লাগিব. ইজনে সিজনক বিশ্বাস কৰিব লাগিব. ঠিক আছে. ইজনে সিজনক বিশ্বাস কেতিয়া কৰিব যেতিয়া তেওঁলোকৰ মাজত কিবা এটা কমননেছ থাকিব. আৰু কমননেছখিনি কি থাকিব তেওঁলোকে কোনখিনি কাম কৰিব পাৰিব কোনখিনি কাম কৰিব নোৱাৰে সেইখিনি যেতিয়া গাইডলাইনটো দিয়া থাকিব তেনে সকলোবোৰ এমপ্লয়ীয়ে ছেম কাম কৰিব পাৰিব আৰু যিখিনি কৰিব নোৱাৰে সকলোৱে কৰিব নোৱাৰিব. হয়নে নহয়. তাৰ জৰিয়তে কি কৰিব তেওঁলোকে অকণমান প্ৰফেশ্যনেলিজম আনিব এটা লেভেল ষ্টেণ্ডাৰ্ড এটা ক্ৰিয়েট কৰিব তাক. ঠিক আছে. কোডছ এচিয়ৰ পিপল আউটছাইড দ্য প্ৰফেশ্যন অৰ অৰ্গেনাইজেশ্যন ডেট দে কেন এক্সপেক্ট এ ডিগ্ৰী অফ ইউনিফৰ্মিটি এজ ৰিলেটছ টু এক্সপেক্টেশ্যন অফ পাৰফৰ্মেঞ্চ এণ্ড মৰেল কণ্ডাক্ট ফ্ৰম এমপ্লয়িজ অফ দ্য প্ৰফেশ্যন এণ্ড অৰ্গেনাইজেশ্যন. এই যিখিনি কোড অফ কণ্ডাক্ট আহিব বা কোড অফ ইথিক্স আহিব সেইখিনি কি কৰিব সেই অৰ্গেনাইজেশ্যনটোৰ যিখিনি এমপ্লয়ী আছে সেইখিনিকতো গাইডলাইন দিবই লগতে সেই অৰ্গেনাইজেশ্যনত যোন মানুহ যায় সেইখিনিকো গাইডলাইন দি যাব. ঠিক আছে. তো এমপ্লয়ীখিনিটোৱে বৰ ভালকৈ নিজৰ মৰেল কণ্ডাক্ট দেখুৱাই যাব. ঠিক আছে. তাৰ উপৰিও সেই অৰ্গেনাইজেশ্যনত যোন মানুহ আহে তেওঁলোকেও কিন্তু নিজৰ মৰেল কণ্ডাক্টখিনি দেখুৱাব লাগিব. তো এইটো বোথ ছাইডৰ কাৰণে দি আছে নট অনলি ফৰ এমপ্লয়ী বাট অলছ' ফৰ বেনিফিচিয়াৰী বা কাষ্টমাৰ অলছ'. Code serve as a notice that people outside the organization or profession are not bound by this code. কিন্তু এতিয়া সেই অৰ্গেনাইজেশ্যনৰ বাহিৰৰ মানুহখিনিৰ কাৰণে কিন্তু সেই কোডটো বৰ্তা বাউণ্ড নহয়. কিন্তু সেই অৰ্গেনাইজেশ্যনৰ যিখিনি এমপ্লয়ী আছে তাৰ কাৰণে কিন্তু এই কোড অফ ইথিক্স বা কোড অফ কণ্ডাক্টটো বাউণ্ড হয় মানে চলিবই লাগিব পাৰে. Limitation of code of ethics. Code of ethics may generate several limitations, some of which are of the following. A code of ethics cannot provide guidance for every individual in every situation. এটা কোড অফ ইথিক্সে এটা থুলমূলকৈ দিয়া হৈ আছে. এতিয়া ই প্ৰতিটো চিটুৱেশ্যনৰ কাৰণে তো কি কৰিব লাগিব কি কৰিব নালাগে সেই বিষয়ে কিন্তু ব্যাখ্যা আগবঢ়োৱা নাই.
কিছুমান জেনেৰেল সিচুৱেশ্যন আছে সেইবোৰ সিচুৱেশ্যনৰ কাৰণে কি কৰিব লাগিব কি কৰিব নালাগিব সেই বিষয়ে কৈছে কিন্তু কিছুমান স্পেসিফিক সিচুৱেশ্যন সেইবোৰ কাৰণে কিন্তু কোনো ধৰণৰ গাইডলাইন নাই বুলি কৈছে Ethical code through guidelines help ensure public trust but cannot be enforced through criminal or civil code. তো এইখিনি যিখিনি ethical code আছে সেইখিনিৰ গাইডলাইন হে দিছে সেইখিনি তুমি কিন্তু এনফোর্স কৰিব নোৱাৰা যে তুমি এইখিনি পালন কৰিব লাগিব মানে এইখিনি জাস্টিসেবল নহয় তো কোড অফ ইথিক্স যদি কোনোবা পালন কৰা নাই তেন্তে তুমি এটো কোৰ্টত গৈ পেলাই তাক কমপ্লেইন কৰিব নোৱাৰা যে এই কোড অফ ইথিক্সটো পালন কৰা নাই ঠিক আছে যদিহে সেই কোড অফ ইথিক্সটো পালন নকৰি কিবা ক্ৰাইমত জড়িত হৈ গৈছে অফেন্সত জড়িত হৈ গৈছে তেতিয়া হেতু কথাটো বেলেগ কিন্তু জাস্ট বিকজ হি কোড অফ ইথিক্সটো পালন কৰা নাই তাৰ কাৰণে তুমি তাক দোষাৰোপ কৰিব নোৱাৰা তো সেইকাৰণে কৈছে ইট ক্যান নট বি এনফোর্সড ইন সিভিল কোড লিমিটেড টু ইমাজিনেশন অফ ইন্ডিভিজুৱেল Public service is a profession that must be governed by an inherent set of rules that do not come from reading a specific code. এটা যিকোনো এটা স্পেসিফিক কোড এটা পঢ়ি পেলাই তুমি কি কৰিব নোৱাৰা প্ৰফেশনালিজম দেখাব নোৱাৰা হে প্ৰফেশনালিজম তোমাৰ ভিতৰৰ পৰা আহিব লাগিব ৰাইট গতিকে এটা কি কৰিব লাগিব কোড অফ ইথিক্সৰ কিছুমান চেঞ্জেস আনিব লাগিব যাতে প্ৰবিটি ইন্টিগ্ৰিটি ট্ৰান্সপাৰেন্সি হেবোৰ মেইনটেইন কৰিব পাৰে কি আনিব লাগিব ক্লিয়াৰ এণ্ড কম্প্ৰিহেনসিভ ইথিক্যাল গাইডলাইন তো ইথিক্যাল গাইডলাইন যে কৈছে কিছুমান জেনেৰেল সিচুৱেশ্যনৰ কাৰণে দিয়া হৈ আছে স্পেসিফিক সিচুৱেশ্যনৰ কাৰণে ইথিক্যাল গাইডলাইনবোৰ নাই তো হেবোৰ ক্ষেত্ৰত গ্যাপ এটা আছে সেই গ্যাপবোৰ নাইকিয়া কৰিব লাগিব এটা কম্প্ৰিহেনসিভ ইথিক্যাল গাইডলাইন বনাব লাগিব provide specific do or do nots in areas like conflict of interest যেটা conflict of interest আহিব তেতিয়া কি কৰিব লাগিব কি কৰিব নালাগে সেই বিষয়ে ইথিক্যাল গাইডলাইন দিব লাগিব যিমান পাৰি আমি সিমানখিনি conflict of interest গোটাই লবলৈ চেষ্টা কৰিম আৰু সেইবোৰ conflict of interest আহিলে কি কৰিব লাগিব কি কৰিব নালাগিব সেইখিনি আমি টুকি ৰাখিম এটোৰ জৰিয়তে আমাৰ এক্সামটো সুবিধা হ'ব আৰু আমাৰ ৰিয়েল লাইফটো সুবিধা হ'ব use of public resources confidentiality political neutrality etc এবোৰ শিকাব লাগিব legal and institutional backing enact a civil service code of ethics এটা কৈছিলে ন civil servantৰ কাৰণে ইণ্ডিয়াৰ কোনো ধৰণৰ code of ethics নাই গতিকে সেই civil servantৰ কাৰণে code of ethics এটা বনাবৰ কাৰণে দিছে with statutory backing মানে আইন পাস কৰিব দিছে establish an ethics commission or strengthen existing vigilance and disciplining authorities mandatory ethics training and sensitization integrate ethics modules in induction and mid-career training through platforms like IGOT Mission Karmoyogi. তো Mission Karmoyogi এনেকুৱা ধৰণৰ ইনিচিয়েটিভবোৰৰ জৰিয়তে এই পাব্লিক অফিচিয়েল বিলাকৰ মাজত সিভিল সাৰ্ভেন্ট বিলাকৰ মাজত আমি ইথিক্যাল মডিউল প্ৰমোট কৰিব লাগিব ইথিক্সৰ ট্ৰেইনিং দিব লাগিব তেওঁলোকক বিশেষকৈ সেন্সিটাইজ কৰিব লাগিব এই বিষয়ে annual declaration of assets and interest make it mandatory for public servant to disclose assets and liabilities and potential conflict of interest তো যেখিনি পাব্লিক সাৰ্ভেন্ট আছে বছৰটো আৰম্ভণিতে তেওঁলোকৰ সম্পত্তি কিমান আৰু বছৰটো শেষ হওঁতে তেওঁলোকৰ সম্পত্তি কিমান এই বিষয়ে তেওঁলোকে কি কৰিব লাগিব তেওঁ কিমান সম্পত্তি আছে কি আছে মুভেবল প্ৰপাৰ্টি ইমুভেবল প্ৰপাৰ্টি সকলোবোৰ তেওঁ কি কৰিব লাগিব ডিক্লেৰেচন প্ৰতি বছৰ দি যাব লাগিব এটো হৈছে এনুৱেল ডিক্লেৰেচন অফ এছেট এণ্ড ইন্টাৰেষ্ট তেতিয়াহে গম পাব কোনে কিমান পইচা মাৰিছে কোনে কিমান ঘাপলা গৈছে পাৰফৰমেন্স এপ্ৰেইজেল লিংক টু ইথিক্যাল কণ্ডাক্ট আৰু কোনোবা যদি ইথিক্যাল কণ্ডাক্ট কৰিছে ভাল কাম কৰিছে তেনে তাক কি কৰিব লাগিব তাৰ পাৰফৰমেন্স চাই পেলাই তাক ৰিৱাৰ্ড দিব লাগিব ভালকে প্ৰমোশন দিব লাগিব তেতিয়াই সি আৰু উৎসাহ পাব ভাল কাম কৰিব কাৰণে ৰাইট নাও নেক্সট টপিক কোডছ অফ কণ্ডাক্ট কোডছ অফ ইথিক্স চালো এটা আসিব কোডছ অফ কণ্ডাক্ট ইট ইজ এ সেট অফ ৰুলছ আউটলাইনিং এক্সপেক্টেড বিহেভিয়াৰ ফ্ৰম মেম্বাৰ্ছ অফ অৰ্গেনাইজেশ্যন এটা অৰ্গেনাইজেশ্যনৰ যিখিনি মেম্বাৰ আছে এমপ্লয়ি আছে সেইখিনিৰ পৰা আমি এইটো ধৰণৰ বিহেভিয়াৰ এক্সপেক্ট কৰোঁ কেনেকুৱা ধৰণৰ বিহেভিয়াৰ এক্সপেক্ট কৰোঁ সেইটো কোনে ক'ব কোডছ অফ কণ্ডাক্টে কৰিব In India, the central government has issued conduct rules for government employees known as Central Civil Service Conduct Rule 1964. Central government কি কৰিলে 1964 চেন্ট্ৰেলৰ যিখিনি সিভিল সাৰ্ভেন্ট আছে তেওঁলোকৰ কাৰণে চেন্ট্ৰেল সিভিল সাৰ্ভিস কণ্ডাক্ট ৰুল 1964 তৈয়াৰ কৰিছিল সাম অফ ৰুলছ আৰ তাৰ কিছুমান ৰুল কি আছিল ইউজিং দা বেষ্ট জাজমেন্ট সিভিল সাৰ্ভেন্ট শুড এক্ট in
independently according to the rules and unmindful of any external influences. তেওঁলোকে ভালকৈ জাজমেণ্ট ল'ব লাগিব, যিকোনো ডিচিশ্যন লওঁতে তেওঁলোকে বায়াছ হ'ব নোৱাৰিব, ইনফ্লুৱেঞ্চ হ'ব নোৱাৰিব, ঠিক আছে। ৰুলবোৰ ফ'ল' কৰিব লাগিব, ইণ্ডিপেণ্ডেণ্টলি কাম কৰিব লাগিব। ৰিটেন অৰ্ডাৰ্ছ, অৰেল অৰ্ডাৰ শুড বি ফ্ল'ড বাই ৰিটেন অৰ্ডাৰ। কোনোবাই যে ফোন কৰি পেলাই ঘপককৈ কৈ দিয়ে, অৰেল অৰ্ডাৰ দিয়ে, তেন্তে সেই অৰেল অৰ্ডাৰটো ফ'ল' নকৰিবৰ কাৰণে কৈছে, ঠিক আছে। কেতিয়াবা এনেকুৱা কনফ্লিক্ট অফ ইণ্টাৰেষ্ট বা ডাইলেমা আহিব পাৰে য'ত তোমাৰ হাৰ্ছ অৰ্ডাৰ কিছুমান পাছ কৰিব, আৰু তুমি যদি সেই অৰেল অৰ্ডাৰটো লৈ পেলাই কামটো কৰি দিয়া, পিছতকৈ কিন্তু তুমিহে একাউণ্টেবল হ'বা। গতিকে তোমাৰ তাৰ ৰিটাৰ্ণ অৰ্ডাৰটো থকাটো খুবেই জৰুৰী। তো কোনোবা এজনী কয় ফোন কৰি পেলাই যে আমুকটো কৰ, তেনে ক'বা যে তই মোক ৰিটাৰ্ণ অৰ্ডাৰ দে, লাগিলে ছিনিয়ৰে কিয় নহওক। তেতিয়াহে তোমাৰ তাত প্ৰুফ থাকিব তুমি সেই ডিচিশ্যনটো, সেই কামটো কিয় ল'লা, কাৰণ তোমাৰ ছিনিয়ৰে কৈছিলে ক'বৰ কাৰণে। কিন্তু ছিনিয়ৰে যদি মুখতে কৈ দিয়ে, পিছতকৈ যেতিয়া ইনভেষ্টিগেশ্যন চলিব তেতিয়া সি যদি কয় নাই মইতো একো কোৱা নাই, তোমাৰ তাত একো প্ৰুফো নাথাকিব, হয়নে নহয়। গতিকে প্ৰুফ হিচাপে ৰিটাৰ্ণ অৰ্ডাৰ ল'ব লাগে। ইণ্টিগ্ৰিটি এণ্ড ডিভ'শ্যন, এ চিভিল ছাৰ্ভেণ্ট শ্বুড নট অনলি ৰিফিউজ ব্ৰাইবছ বাট অলছ' ডিছপ্লে ইণ্টেলেকচুৱেল অনেষ্টি। ডিভ'শ্যন ইমপ্লাইজ কমপ্লিটিং দ্য ৱৰ্ক ইন প্ৰেছক্ৰাইব টাইম লিমিটছ উইদিন এক্সপেক্টেড কোৱালিটি লিমিটছ। তো সময়মতে হ'ব লাগিব আৰু কোৱালিটি ৱৰ্কো হ'ব লাগিব। কোৱালিটি আৰু টাইম দুয়োটাৰ লগত কম্প্ৰমাইজ কৰিব নোৱাৰিবা। বাৰ অন ইনফ্লুৱেঞ্চ পেডলিং, ৰুলছ প্ৰহিবিট চিভিল ছাৰ্ভেণ্ট ফ্ৰম ইউজিং দেয়াৰ ইনফ্লুৱেঞ্চ টু ছিকিউৰ জবছ ফৰ দেয়াৰ ফেমিলি মেম্বাৰ। এটা চিভিল ছাৰ্ভেণ্ট হয়, বহুতখিনি ডিছক্ৰিপশ্যনেৰী পাৱাৰ আছে, তো সেইবোৰ পাৱাৰ সি মিছ ইউজ কৰিব নোৱাৰিব। বিশেষকৈ সি নিজৰ ফেমিলি মেম্বাৰে হওক বা ৰিলেটিভে হওক, সিহঁতক জব দিয়াকৈ নিজৰ পাৱাৰটো ইউজ কৰিব নোৱাৰিব, ঠিক আছে। তেনেকুৱা ধৰণৰ বহুত কাহিনী হৈছে চাগে, য'ত চিভিল ছাৰ্ভেণ্টবিলাকে নিজৰ পৰিয়ালৰ মানুহবিলাকক জব দিছিলে নিজৰ পাৱাৰটো ব্যৱহাৰ কৰি। তো সেইকাৰণে বিশেষকৈ সেইটো আউটলাইন কৰি দিছে যে নিজৰ পৰিয়ালৰ মানুহক জব দিবৰ কাৰণে নিজৰ পাৱাৰটো ইউজ কৰিব নোৱাৰা, পষ্টৰ পাৱাৰটো ইউজ কৰিব নোৱাৰা। ফাইনেন্সিয়েল প্ৰপাৰ্টি, চিভিল ছাৰ্ভেণ্ট আৰ নট এলাউড টু অৰ্গেনাইজ ছাবস্ক্ৰিপশ্যনছ অৰ ডনেশ্যনছ। দে আৰ এক্সপেক্টেড টু এৰেঞ্জ দেয়াৰ প্ৰাইভেট ফাইনেন্সেছ প্ৰুডেণ্টলি। Observing social laws and cultural norms, for example, they should neither accept nor offer dowry. কাকো ঘোচ দিবও নোৱাৰিব, কাৰোবাৰ ঘোচ ল'বও নোৱাৰিব, ঠিক আছে। এতিয়া কোড অফ ইথিক্স আৰু কোড অফ কণ্ডাক্টৰ মাজতনো কেনেকুৱা ধৰণৰ পাৰ্থক্য আছে সেই বিষয়ে চাওঁ। কোড অফ ইথিক্স, ইট কভাৰ্ছ ব্ৰড গাইডিং প্ৰিন্সিপাল অফ গুড বিহেভিয়াৰ এণ্ড গভাৰ্নেন্স। তো গুড বিহেভিয়াৰ কেনেকুৱা ধৰণৰ হ'ব, গভাৰ্নেন্স কেনেকুৱা ধৰণৰ হ'ব, সেই বিষয়ে কোড অফ ইথিক্সে কি কৰিব, গাইড দি যাব। কোড অফ কণ্ডাক্ট কি হয়, ইট ইজ মোৰ প্ৰিচাইজ এণ্ড ষ্টিপুলেটছ এ লিষ্ট অফ একচেপ্টেবল এণ্ড আনএকচেপ্টেবল বিহেভিয়াৰ। কিখিনি বিহেভিয়াৰ তোমাৰ একচেপ্টেবল হ'ব, কোনখিনি বিহেভিয়াৰ তোমাৰ একচেপ্টেবল নহ'ব, সেই বিষয়ে এখন এটা লিষ্ট মাৰি পেলাই থৈ দিব। কোড অফ ইথিক্স এক্সপেক্টেড টু বি ফ্ল'ড, সেইটো মানি চলাটো বিচাৰে। কোড অফ কণ্ডাক্ট ইট ইজ মেণ্ডেটৰী, সেইটো ফ'ল' কৰিবই লাগিব কোড অফ কণ্ডাক্ট। কোড অফ ইথিক্স generally applicable to culture, education or religion. Code of conduct generally applicable to an individual's official or professional conduct. Code of ethics, a set of principles which influence judgment. Code of conduct is a set of guidelines that influence employees' actions. তো কোড অফ কণ্ডাক্টে কি কৰিব, কিছুমান গাইডলাইন দিব যিবোৰে এমপ্লয়ী একশ্যনটো ইনফ্লুৱেঞ্চ কৰিব। আৰু কোড অফ ইথিক্সে সেই মানুহজনৰ জাজমেণ্টটোক ইনফ্লুৱেঞ্চ কৰিব, ঠিক আছে। কি ডিচিশ্যন লয়, কি নল'ব, সেই জাজমেণ্টটোক কৰিব। আৰু কোড অফ কণ্ডাক্টটো বিশেষকৈ প্ৰফেশ্যনেল কণ্ডাক্ট বুলি কৈছে, আৰু কোড অফ ইথিক্সটো তোমাৰ ৰিলিজনৰ লগতো হ'ব পাৰে, এডুকেশ্যনৰ লগতো হ'ব পাৰে, ডাইভাৰ্ছ ডাইমেনশ্যন আছে তাৰ। Code of ethics generally ethical standards are non-specific and are designed to provide a set of values or decision making. তো code of ethics তোমাক কি হয়, নন স্পেচিফিক হয়, মই কৈছোঁ কম্প্ৰিহেনচিভ নহয়। code of ethics কিছুমান জেনেৰেল চিটুৱেশ্যনৰ কাৰণেহে বনাই দিছে, স্পেচিফিক চিটুৱেশ্যনৰ কাৰণে বনোৱা নাই। আৰু সেয়ে কি কৰিব, code of ethics ডিচিশ্যন মেকিঙত, জাজমেণ্টত তোমাক গাইড কৰি যাব। Code of conduct standards generally provide a fairly set of expectation about which actions are required, acceptable or prohibited. আৰু code of conduct ডাইৰেক্ট কৈ দিব এইখিনি একশ্যন কৰিব লাগে, এইখিনি কৰিব নালাগে। Code of ethics enables employees to make independent judgments about the most appropriate course of action.
most appropriate course of action কি হ'ব কি বিষয় independent judgment দিয়ে code of conduct it enables employees to work in compliance with rules and actions are guided by the codes আৰু code of conduct এ তোমাক কি কৰিব যিখিনি এমপ্লয়ি আছে তেওঁলোকক ৰুল আৰু ৰেগুলেশ্যনৰ লগত চলি যোৱাত সহায় কৰিব গাইড কৰি যাব ৰুল ৰেগুলেশ্যনৰ মাজেৰে নিজৰ কামখিনি নিয়াৰিকৈ কৰি যোৱাত সহায় কৰিব তো চাবলৈ গ'লে কোড অফ ইথিক্স মানি চলিব লাগে বুলি ধৰা হয় কিন্তু কোড অফ কণ্ডাক্ট মানি চলিবই লাগিব কোড অফ ইথিক্সে তোমাৰ ভাল ডিসিশন জাজমেন্ট লোৱাত সহায় কৰিব কোড অফ কণ্ডাক্টে ডাইৰেক্ট ক'ব এইখিনি কৰিব লাগে এইখিনি কৰিব নালাগে কোড অফ ইথিক্সৰ ভেৰিয়াছ ডাইমেনশ্যন থাকিব আৰু কোড অফ কণ্ডাক্টৰ বিশেষকৈ প্ৰফেশ্যনেল কণ্ডাক্টে বুজা যায় ক্লিয়াৰ এটা সেকেন্ড এআৰসি এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যন ৰিপৰ্টত কেনেকৈ ইথিক্যাল কণ্ডাক্ট এনচিঅ'ৰ কৰিব পাৰি তাৰ বিষয়ে কিছুমান সাজেশন দিছে এটা যেতিয়া কোৱেশ্চনটো আহিব মেইনছত যে সিভিল সাৰ্ভেণ্টবোৰে ইথিক্যাল কণ্ডাক্টটো কেনেকৈ এনচিঅ'ৰ কৰিব তেতিয়া তুমি নিজে যদি পঢ়ি গৈছা লিখিব পাৰিছা ভেৰি গুড আৰু যদিহে তুমি তাত সেই এনচাৰটোত কোনোবাখন ৰিপৰ্ট বা কমিটিৰ সাজেশনবিলাক মেনশ্যন কৰি দিয়া তেন্তে এনচাৰটো শুনত হোৱা হৈ যাব গতিকে ইয়াত যে কোৱেশ্চনটো সোধে যে সিভিল সাৰ্ভেণ্টৰ ইথিক্যাল কণ্ডাক্ট কেনেকৈ এনচিঅ'ৰ কৰিব পাৰি তেতিয়া আমি লিখিম যে একৰ্ডিং টু সেকেন্ড এআৰসি কমিশ্যন ৰিপৰ্ট এইখিনি সাজেশন দিছে কি দিছে চাওঁ পাৰ্চিয়েল ষ্টেট ফাণ্ডিং অফ ইলেকশ্যন তো ইলেকশ্যনৰ যিটো ফাণ্ডিং হ'ব সেইটো ষ্টেটে কৰিব মানে গভৰ্ণমেণ্টৰ ফালৰ পৰা যাব আৰু এইটো মানে পাৰ্চিয়েলি হ'ব ঠিক আছে মানে 50% ইলেকশ্যনৰ ফাণ্ডটো ষ্টেটে প্ৰভাইড কৰিব সকলো ধৰণৰ পলিটিকেল পাৰ্টিক টাইটনিং অফ এণ্টি ডিফেকশ্যন ল আইৰাম গাৰাম খুব টাইট কৰিব লাগিব কোনেও ক্ৰছিং অফ ফ্ল'ৰ ইজ প্ৰহিবিটেড কোনেও জিকি পেলাই দল বাগৰা বাগৰি সলনি কৰিব নোৱাৰিব টাইটেনিং দ্য প্ৰভিজন অফ প্ৰিভেনশ্যন অফ কাৰাপশ্যন এক্টখন আমি কি কৰিব লাগিব ষ্ট্ৰিক্টলি মানি চলিব লাগিব মেকিং কাৰাপ্ট পাব্লিক ছাৰ্ভেণ্টছ লায়েবল ফৰ পেইং ডেমেজেছ আৰু যিখিনি কাৰাপ্ট পাব্লিক ছাৰ্ভেণ্ট আছে তেওঁলোকক আমি কি কৰিব লাগিব একাউণ্টেবল কৰি তুলিব লাগিব পানিছ কৰিব লাগিব কনফিছকেশ্যন অফ ইলিগেলি একুৱাৰ্ড প্ৰপাৰ্টি কোনোবা এজনী বক্ৰ পথেৰে ইনকাম কৰি পেলাই কিবা প্ৰপাৰ্টি নিজৰ নামত কৰিছে তেনে সেই প্ৰপাৰ্টিটো জব্দ কৰিব লাগিব কনফিছকেশ্যন স্পীডি ট্ৰায়েলছ আৰু তেওঁলোকৰ ট্ৰায়েলবিলাক খুব স্পীডত হ'ব লাগিব নহ'লে কোৰ্টত ফচি থাকিব সিহঁতে আৰামছে কোৰ্টত ফচাই পেলাই কি কৰি থাকিব পাৰিব ছাৰ্ভিচৰ মজা লুটি থাকিব পাৰিব ক্ৰিয়েশ্যন অফ লোকপাল এট নেশ্যনেল ষ্টেট এণ্ড লোকেল লেভেল তো লোকপালটো তোমাৰ নেশ্যনেল লেভেলত আছে ৰাইট লোক আয়ুক্ত আছে ষ্টেট লেভেলত আছে গতিকে আমি এতিয়া লোকেল লেভেল পঞ্চায়ত লেভেল পৰ্যন্ত আমি কি কৰিব লাগিব লোকপালৰ ক্ৰিয়েশ্যন কৰিব লাগিব ডিলিশ্যন অফ আৰ্টিকল 311 so that quick action can be taken against delinquent public servant there should be measures to protect honest civil servant আৰু honest civil servant বিলাকো কেতিয়াবা কি হয় সিস্টেমত আছা পইচা খাবই লাগিব এনেকৈ প্ৰেছাৰাইজ কৰে ৰাইট তো তেওঁলোককো বচাই ৰাখিব লাগিব কাৰণ তেওঁলোকেতো একমাত্ৰ মানুহ যে নিজৰ গভৰ্নেন্সত বা এডমিনিষ্ট্ৰেশ্যনত প্ৰভিটিটো ফ'ল' কৰি আছে নিজৰ মৰেল প্ৰিন্সিপালবোৰ ষ্ট্ৰংলি কমিটেড হৈ আছে গতিকে তেওঁলোকক আমি ইনচেন্টিভ দিব লাগিব তেওঁলোকক প্ৰটেকশ্যন কৰিব লাগিব ইয়াত যে ক'লে প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্ট সেই প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্ট পিচিয়ে এখন কেতিয়া আনিছিলে প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্টখন আনিছিলে 1988ত খুব ইম্পৰ্টেণ্ট হয় এইটো এতিয়া ইয়াত কৈছে যে আমি কৰাপশ্যনটো নাইকিয়া কৰিবৰ কাৰণে কি কৰিব লাগে ই গভৰ্নেন্স আনিব লাগে ই গভৰ্নেন্স অলৰেডি আহিয়ে গৈছে হয়নে নহয় এই গভৰ্নেন্সে কিমান ইজি কৰি তুলিছে এই গভৰ্নেন্সনো কি যিখিনি আইচিটি টুল আছে ইনফৰমেশ্যন এণ্ড কমিউনিকেশ্যন টেকন'লজি আছে তাৰ এপ্লিকেশ্যনটো আমি কি কামত কৰিম গভৰ্ণমেণ্টৰ যিখিনি ফাংচনিং আছে সেইখিনি কামত আমি ইউজ কৰিম ঠিক আছে তাৰ ফলত আমি এটা ট্ৰেন্সপাৰেণ্ট গভৰ্নেন্স পাম স্পীডি গভৰ্নেন্স পাম এতিয়া ই গভৰ্নেন্সৰ কিছুমান ইনিচিয়েটিভ ইণ্ডিয়াত কি আছে চাওঁ ডিজিটেল ইণ্ডিয়া ইনিচিয়েটিভ ইট ইজ এন আমব্ৰেলা প্ৰগ্ৰেম টু প্ৰিপেয়াৰ ইণ্ডিয়া ফৰ এ নলেজ বেছড ট্ৰেন্সফৰ্মেশ্যন কিছুমান ইনফৰ্মেশ্যন কি আছে এগ্ৰিকালচাৰ ক্ষেত্ৰত ই নাম আনিছে টু লিংক পান ইণ্ডিয়া এগ্ৰি মণ্ডিজ ডিজিটেলি গোটেই অল অভাৰ ইণ্ডিয়াত তোমাক কি কৰিব যিমানখিনি এগ্ৰিকালচাৰ ৰিলেটেড মণ্ডিজ আছে ডিজিটেলি কানেক্ট কৰি দিব ই নাম আনিছে এগ্ৰিকালচাৰ মাৰ্কেট এটা বনাই দিছে ইলেক্ট্ৰনিক মাধ্যমত এই গভৰ্নেন্সৰ উদাহৰণ এগ্ৰিকালচাৰ ফিল্ডত
ওমেনৰ ক্ষেত্ৰত কি আছে নাৰী পৰ্টেল ফৰ দ্য এম্পাৱাৰমেণ্ট অফ ওমেন চাইল্ডৰ ক্ষেত্ৰত কি আছে পেন্সিল ফৰ এলিমিনেটিং চাইল্ড লেবাৰ পেন্সিল এটা পৰ্টেলটো নাম দেই আমি ইউজ কৰা পেন্সিলটো নহয় চাইল্ড লেবাৰ এলিমিনেট কৰিবৰ কাৰণে পৰ্টেলটো খুলিছে পেন্সিল সায়েন্স এণ্ড টেকনলজি তাৰ ক্ষেত্ৰত আছে কিৰণ ফৰ প্ৰমোটিং ওমেন ইন সায়েন্স পাব্লিকৰ কাৰণে আছে RTI ইলেকশ্যনৰ কাৰণে SVEEPF for educating voters to participate in elections. Internet NFON to trigger broadband revolution in rural areas. National Broadband Connectivity Mission anisile hone na Mobile seva it provide government services to the people through mobile phones and tabs. PM1 scheme nam hunsene free wifi dibo no DigiLocker secure cloud for storing digital documents like PAN, driving license, etc. Aadhaar enabled services, digital identity based delivery of welfare benefit. Next topic to is a balancing development and environmental protection. The main cause of climate change and its consequences are changes caused by humans and the exploitation of natural world for economic gain. এতিয়া যেতিয়া আমাৰ ডেভেলপমেণ্টৰ কথা আহে তাৰ লগত এনভাইৰনমেণ্টৰ ক্ষতি হোৱাৰ কথাটো আহি যাব গতিকে আমি এনভাইৰনমেণ্টৰ ক্ষতি নোহোৱাকৈ ডেভেলপমেণ্ট কৰিব লাগিব এতিয়া ক্লাইমেট চেঞ্জটো আমি দেখিছোঁ ক্লাইমেট চেঞ্জ যে হৈছে তাৰ মূল কাৰণ কি বুলি কৈছে এটা সময় ইণ্ডাষ্ট্ৰিয়েলাইজ হৈ গ'ল ডেভেলপ কাণ্ট্ৰিবিলাক যিবিলাক আজিকালি ডেভেলপ কাণ্ট্ৰি সেই ইণ্ডাষ্ট্ৰিয়েলাইজ ডেভেলপ কাণ্ট্ৰিবোৰ এটা সময়ত পৰিৱেশৰ কথা নাভাবিলে আৰু খুব কাৰ্বন ডাই অক্সাইড গেছ গ্ৰীণ হাউচ গেছেছবোৰ ইমিশ্যন কৰিলে সেইবোৰে কি কৰি দিলে এটা ক্লাইমেট চেঞ্জ ৰূপ ল'বলৈ ধৰিলে এটা ডাঙৰ গোটেই ৱৰ্ল্ড ৱাইড ফেন'মেনন দেখিবলৈ পালোঁ আমি ক্লাইমেট চেঞ্জ এক্সট্ৰিম ৱেডাৰ ইভেণ্ট দেখিবলৈ পালোঁ বৰষুণ দিলে বৰষুণে পৰি থাকে ৰ'দ দিলে ৰ'দে পৰি থাকে ৰাইট আৰু তাৰ ফলত চবচে বেছিকৈ ভুগিবলগীয়া কাণ্ট্ৰি কেইখন হৈছে ডেভেলপিং কাণ্ট্ৰি আৰু থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰি কেইখন কাৰণ অলৰেডি ডেভেলপ কাণ্ট্ৰিবিলাকে নিজৰ টেকন'লজি আৰু পইচা ইমান ঘটি লৈছে যে সিহঁতে সেই ক্লাইমেট চেঞ্জৰ লগত মোকাবিলা কৰিব পাৰিছে কিন্তু সেই ডেভেলপিং আৰু থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰিবিলাকে দুৰৱস্থা হৈ গৈছে আৰু most of the causes of climate change কি হয় human activity anthropogenic causes কাৰণে হয় This is a result of the underlying assumption that while environmental regulations have been perceived as limiting economic prosperity, our environmental protect কৰিবৰ কাৰণে যিখিনি ৰুল ৰেগুলেশ্যন আনিছে সেইখিনি মানুহে কি হিচাপে চায় ইকনমিক প্ৰস্পাৰিটিৰ ক্ষেত্ৰত বাধা হিচাপে চায় এই এনভাইৰনমেণ্ট বচাবৰ কাৰণে বহু ৰুল ৰেগুলেশ্যন আনিছোঁ তাৰ কাৰণে মই ৰাস্তা বনাব পৰা নাই ইণ্ডাষ্ট্ৰি বহাব পৰা নাই গতিকে আমাৰ ইকনমিক প্ৰস্পাৰিটিৰ ক্ষেত্ৰত এটা বাধাহে এইবোৰ এনেকৈ ধৰে চাবলৈ ধৰিলে Therefore, it is necessary to strike a balance between economic development and environmental protection in order to achieve sustainable development. So, sustainable development পাবৰ কাৰণে আমি কি কৰিব লাগিব এনভাইৰনমেণ্টটো প্ৰটেক্ট কৰিব লাগিব আৰু ইকনমিক ডেভেলপমেণ্টটো প্ৰমোট কৰিব লাগিব Developmental factors affecting the sustainability of the environment. One of the main causes of preventable death from natural disasters is the disregard for environmental standard. এটা দেখিছা ডিজাষ্টাৰবিলাক হয় নেচাৰেল ডিজাষ্টাৰ ক্লেমিটিছবিলাক হয় তাৰ ফলত বহুত মানুহে নিজৰ সম্পত্তি হেৰুৱাব লাগে জীৱ জন্তু হেৰুৱাব লাগে মানুহে নিজৰ প্ৰাণ হেৰুৱাই দিয়ে কিয় কাৰণে কাৰণ বিল্ডিং এটা বনাবৰ কাৰণে কিবা এটা ষ্টেণ্ডাৰ্ড দিছে কিন্তু কি হৈছে সেই ষ্টেণ্ডাৰ্ডটো ফ'ল' নাই কৰা এই এনভাইৰনমেণ্টেল ষ্টেণ্ডাৰ্ডবিলাক ফ'ল' নকৰাৰ কাৰণে কি হৈছে এই ডিজাষ্টাৰবোৰত হ'ব পৰা ৰিক্সৰ পৰিমাণ বাঢ়ি গৈ আছে আৰু প্ৰাণৰ সম্পত্তি সকলো লোকচান হৈছে ক্ষয়ক্ষতি হৈছে Any effort to determine a region's risks from natural disaster scientifically is hardly ever made in the correct spirit. আৰু natural disaster ফলত কোনটো ৰিজন বেছিকৈ ৰিস্কি হয় সেইটো উলিয়াবৰ কাৰণে তুমি সাইন্টিফিক্যালি ৰিসাৰ্চ কৰিব লাগিব কিন্তু সেই ক্ষেত্ৰত কি ফাণ্ডৰ অভাৱ হয় ভালকৈ সাইন্টিফিক ৰিসাৰ্চো নকৰে ঠিক আছে গতিকে সেইবোৰ অভাৱ হৈ আছে unrestricted quarrying and haphazard cutting of hills from slope raise the danger of landslide by escalating the likelihood of soil erosion
যধে মধে পাহাৰ খান্দিছে, পাহাৰ কাটি পেলাইছে, পাহাৰৰ ঢলাঙত মাটি খান্দি পেলাইছে, লেণ্ডশ্লাইড বাঢ়ি গৈছে গৈ, ছইল ইৰোজন বাঢ়ি গৈছে গৈ, পাহাৰ কাটি কাটি ঘৰ বনাইছে। দ্য কানেকশ্যন বিটুইন আণ্ডাৰ ডেভেলপড এণ্ড এনভাইৰমেণ্টেল ডিগ্ৰেডেশ্যন অফেন গেট ৱৰ্ছ এজ দ্য পপুলেশ্যন গ্ৰ'জ। এতিয়া পপুলেশ্যনো বহুত বাঢ়ি বাঢ়ি গৈ আছে, ঠিক আছে, এনভাইৰমেণ্টেলৰ আৰু অৱস্থা নাইকিয়া, আণ্ডাৰ ডেভেলপমেণ্টো দেখিবলৈ পোৱা গৈছে। Additionally, poverty creates strong motivation for having big families and encourages migration, which renders urban places unsustainable from an environmental standpoint. এতিয়া জবৰ অভাৱত গাঁৱৰ পৰা চহৰলৈ মানুহবোৰ গুচি আহে। এতিয়া চহৰৰ যিখিনি ৰিচোৰ্চ আছে বহুত লিমিটেডত আছে, তাৰ পৰা বহুত প্ৰেছাৰ পৰে, সেইকাৰণে আৰ্বান এৰিয়াবিলাক বিশেষকৈ এতিয়া আনছাষ্টেইনেবল হৈ গৈছেগৈ, তাৰ এনভাইৰমেণ্টৰ বেন হৈ গৈছেগৈ। এতিয়া এনভাইৰমেণ্টেল ছাষ্টেইনেবিলিটিৰ কাৰণে কি কি পলিচি মেজাৰ লোৱা হৈছে? এজেণ্ডা 21, দ্য UNCED's Blueprint for Sustainable Development, places a strong premium on the adoption of win-win policies that take advantage of the synergy between environmental protection, economic efficiency, and poverty reduction. The following actions can be taken to put this vision into action. Economic policies that are prudent may aid in achieving environmental sustainability. Examples include the rationalization of price subsidies, the clarity of property rights, and facilitation of technology transfer. By rationalizing subsidies, you can save money, increase productivity, and considerably reduce pollution. Indigenous knowledge and understanding of big ecosystems can be useful to regions and nations. The importance of integrating biodiversity issues into global decision making is highlighted by the relationship between biodiversity and environmental sustainability. Next topic is ethics of global governance. It was our last topic. Ethics of global governance the economy and the social order are supported invisibly by a good governance model. It is time for the world to transition from its outdated models of governance to governance 4.0, which was put forth at the World Economic Forum's Davos Summit and focuses more on inclusive and long-term strategic thinking. It is governance of outdated governance model 2. Governance 4.0 here find the industrial revolution 4.0 চলি আছে, গতিকে আমাৰ গভাৰ্নেন্সো সেই তাৰ লগত টক্কৰ দিব লাগিব। গতিকে গভাৰ্নেন্স 4.0 সেইটো এডভোকেট কৰা হৈছিলে ৱৰ্ল্ড ইকনমিক ফৰামৰ ডাভোছ সামিটত। কিনো আছে চাওঁ এতিয়া, চিগনিফিকেন্স অফ ইথিকেল গ্লোবেল গভাৰ্নেন্স। তো গ্লোবেল গভাৰ্নেন্স ইথিকেল হোৱাটো কিয় জৰুৰী? ষ্ট্ৰেটেজিজ ফৰ লং টাৰ্ম ষ্ট্ৰেটেজিক প্লেনিং ইন গভাৰ্নেন্স 4.0। Long-term strategic thinking must replace the current short-term management under governance 4.0. But short-term management kole na hobo, long-term strategic thinking koim boli koise. Environmental actions to combat climate change, stop biodiversity loss and environmental damage brought on by human activity, and handle related issues like forced migration must be combined with a focus on issues like the pandemic, socio-economic crisis, and the people's mental health. তো এনভাইৰমেণ্টেল এক্সপেক্টৰ কথা কৈছে এতিয়া আমি এতিয়া ক্লাইমেট চেঞ্জটো কম্বেট কৰিবৰ কাৰণে কিছুমান একশ্যন হাতত ল'ব লাগিব, বায়'ডাইভাৰ্চিটি লছটো বন্ধ কৰিব লাগিব, হিউমেন এক্টিভিটিৰ ফলত যে এনভাইৰমেণ্টৰ ডেমেজ হৈছে সেইটো আমি লিমিটেড কৰিব লাগিব। Companies to assume responsibilities, the previous top-down strategy and tunnel vision will be replaced with a new model. The duties of each stakeholder in society must shift in complicated, linked, and discontinuous environment we live in. কোম্পানীবিলাকৰ ৰেছপনচিবিলিটি ল'বলৈ দিছে, খালি প্ৰফিট খাই থাকিলে নহ'ব, মানুহক কাষ্টমাৰ হিচাপে এণ্ড মানুহক জাষ্ট মেইন হিচাপে ইউজ কৰি থাকিলে নহ'ব, এণ্ড হিচাপে চাবৰ কাৰণে কৈছে। Changing priorities, it is time to stop emphasizing a limited understanding of economics and short-term financial concern. Any new system of governance must be instead be based on the premise that society and nature come first.
গতিকে এতিয়া সমাজ আৰু প্ৰকৃতি প্ৰথমতে আহিব লাগিব যিকোনো কামত গতিকে এতিয়া সেইকাৰণে গ্ৰীণ বাজেট দেখিবলৈ পাওঁ হয়নে নহয় মিছন লাইফষ্টাইল দেখিবলৈ পাইছোঁ COP21 আমি কিমান পঢ়িছোঁ 21 বুলি নহয় আৰু COP কনফাৰেন্স অফ পাৰ্টিজ আমি কিমান পঢ়িছোঁ UPSC হওক UNCPD হওক ৰাইট এতিয়া এনভাইৰনমেণ্টৰ ওপৰত খুব গুৰুত্ব দিয়া হৈছে এনভাইৰনমেণ্টেল ছায়েন্স যোনে পঢ়িছে মাষ্টাৰ ডিগ্ৰী কৰিছে বলে হৈ আছে গতিকে এতিয়া প্ৰকৃতিক কেন্দ্ৰ কৰি পলিচি ফৰ্মুলেট কৰিবলৈ ষ্টাৰ্ট কৰিছে নেচাৰ চেন্ট্ৰিক পলিচি বনাবলৈ ষ্টাৰ্ট কৰিছে এতিয়া নিউ লিডাৰ্ছ বিজনেছ এক্সিকিউটিভ ডেট ছাপোৰ্ট এনভাইৰনমেণ্টেল ছ'চিয়েল এণ্ড গভাৰ্নেন্স মেট্ৰিক্স এজ ৱেল এজ ছাম পলিটিকেল লিডাৰ্ছ আৰ এমং দ্য মেনি লিডাৰ্ছ eager to usher in the new era of governance. Such trailblazing leaders who advocate for a specific action to combat climate change and address social injustice should be commended for acting outside of their narrow interest. Today's best indicators of responsive and accountable governance assesses how much a leader accepts a stakeholder's duty over stakeholder responsibility. Thus, it will be necessary for leaders to embrace a new inclusive governance paradigm in order to address global issues. তো সেইটো হৈছে নতুনটো লিডাৰ না যিবিলাকে এনভাইৰনমেণ্টক ভাল পায় ছ'চাইটিৰ কাৰণে কাম কৰিব বিচাৰে ঠিক আছে হিউমেনিটিজ মেইন গ'ল এণ্ড গ্ৰেটেষ্ট ষ্ট্ৰাগল কণ্টিনিউ টু বি ডেভেলপমেণ্ট তো কৈছে এতিয়া মানুহৰ সকলোতকৈ ডাঙৰ গ'লটো কি আমিও লাইফত কি কৰিব বিচাৰোঁ ডেভেলপ হ'ব বিচাৰোঁ ছাকচেছফুল হ'ব বিচাৰোঁ গতিকে ডেভেলপমেণ্ট উন্নয়ন হ'বলৈ হ'লে দেশখনো উন্নয়ন কৰিবলৈ হ'লে এনভাইৰনমেণ্টৰ লগত ক্লেছটো থাকিবই However, poverty, starvation and environmental degradation still exist on a worldwide. এটা ডেভেলপমেণ্ট কৰিছেহে কৈছে তথাপিও পভাৰ্টি পৰা মুক্ত হ'ব পাৰিছে জানো নাই ভোকমৰীৰ পৰা নাইকিয়া কৰি দিব পাৰিছে জানো নাই আমি এতিয়া SDGত জিৰ' হাংগাৰ লৈছোঁ ন পভাৰ্টি লৈছোঁ এতিয়ালৈকে সেইটো এচিভ কৰিব পাৰিছোঁ জানো নাই 2030 চনৰ টাৰ্গেট দিছে খুব সম্ভৱ তেতিয়ালৈ নহ'ব আৰু এনভাইৰনমেণ্টেল ডিগ্ৰেডেশ্যনো হৈয়ে আছে Despite the unheard of economic and social development made over the past century. তো ইকনমিক আৰু ছ'চিয়েল ডেভেলপমেণ্ট হৈছে কিন্তু পভাৰ্টি মুক্ত হোৱা নাই ষ্টাৰভেশ্যনৰ পৰা মুক্ত হোৱা নাই আৰু এনভাইৰনমেণ্টেল ডিগ্ৰেডেশ্যন হৈয়ে আছে গতিকে আমি ডেভেলপমেণ্ট কৰিছোঁ যদিও আৰু বাকীবোৰ ষ্ট্ৰাগলো আমি ফেচ কৰিবলগীয়া আছে Therefore, development objective must be accomplished without violating environmental law. গতিকে যিখিনি এনভাইৰনমেণ্টেল লছ আছে সেইখিনি আমি ৰেছপেক্ট কৰিব লাগে ৰেকগনাইজ কৰিব লাগে প্ৰমোট কৰিব লাগে ইমপ্লিমেণ্ট কৰিব লাগে আৰু ডেভেলপমেণ্টৰ নামত এনভাইৰনমেণ্টৰ বৰবাদী কৰিব নালাগে ঠিক আছে তো ইমানখিনি আছিলে আজি টপিকটোত সৰু আছিলে কেইটামান টপিক আছিলে সেইখিনি কভাৰ কৰিলোঁ আৰু ইয়াৰ জৰিয়তে আমাৰ যিটো প্ৰবিটি ইন গভাৰ্নেন্স চেপ্টাৰটি আছিলে সেইটো আজি সমাপ্তি কৰিলোঁ এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আশা কৰোঁ ভিডিঅ'টো আপোনালোকক উপকৃত কৰিব থেংক ইউ